ভাবিছো এবাৰ বিয়াখনকে পাতি পেলাওঁ। কি মানুহ আৰু অকল ঘৰে থাকিবি? বৰ ভাল খবৰ দে, কিন্তু ছোৱালী পালি? তই নহলে মোৰ লগত বিয়া হৈ যা। খবৰ কি? খবৰ প্লাৱন গুৱাহাটীলৈ গৈছে বোলে। কি? বাড়ি যায় এই ভিড় নির্জনতার, বর কোলাহল কিনু শিয়র নিঃশব্দতার, রঙানীরা জন্মেরা পোহরর, শুই যাও নয় নুশুয়াই মহানগর, সারপ্রাইজ। বহা। ও তুমি বহা। বৰষা, ও বৰষা, শুনচোন, কিবা এটা ক'ব বিচাৰিছো। তই মোক কিয় নামতাকে আছ? মোৰ ওপৰত এতিয়াও খং উঠি আছ ন? জানো মোৰ ভুল হৈছে, কিবা এটাতো কচোন। ঐ শুনচোন মোৰ কথাটো, কিবা এটাতো ক বৰষা। মই যে তোক কিবা এটা কৈ আছো শুনা নাই কিয়? কিবা এটা সৰু কথাত ইমান দিন লাগি থাকে নেকি? মই কেনেকে খাইছো কেনেকে শুইছো তোৰ অবিহনে এবাৰ ভাবি চাইছনে তই? প্লাৱন, কি হৈছে এইবোৰ? মোক সুধিছে কিয়? বৰ্ষা সুধক, তাই মোক ভাল পাইছিলে নে নাই? তাইও মোক ভাল পাইছিলে, ময়ো তাইক ভাল পাইছিলো, তাই মোৰে বিয়া ঠিক হৈছিলে, কিন্তু অলপ কাইজাতে তাই মোক এনেকৈ এৰি থৈ গুচি আহিছে, সুধক হয়নে নহয়। এক মিনিট, বৰষা, ই যি কৈ আছে সঁচানে? বৰষা, বৰষা, তুমি একো নামাতা কিয়? বৰষা, মই তোমাক কিবা এটা কৈ আছোঁ।
जी कैसे सेबिल कि सचा निकी बरखा तार मानने सचा तुम क्यों हेने तुम क्यों आम मिसा कथा कला मैं तुमक आगते कैसी तुम तक दुख निदिबा तुम ताके करिला কি পালা তুমি
Hello, Bani. Toi sake khub hokhot hoi asoi dia. Borkhar hongkha khono jui lagai thoi ahili nohoy? Tur kam hoi gol. Eya tur morom phal pua. Bhagobane nokorok enoka morom phal pua kaku ni diye jate. Ture morom phal pua tai karone bi. Ture bikhere sob dhongkho kore pelali. Etia loi borkhar kono khobor nai. Tur uddeshya pur hoi gol nohoy? Hokhot asoro toi dia. Ki? Borkha ghor nai? Nai. Tai ratia ulai jua. Digontok bisari. Etia loi tai kono khobor nai. Tai dhuniya koi hongkhar ekhon hojai loisil. Kintu tur kot hojjo hobo. Sob hek kori pelali. Nidu. Nidu boi khei khobole borkhar hongkhar khon. Moi tu kotha disu bani. Moi jene koi hongkho korisu tai hongkhar. ঠিক তেনেকৈ মই ঠিক কৰি দিম মইতো কথা দিছোঁ দাদা তোর গুটে রাতি কোদ আছিলি কসুন তোর টেনশনত ঘর কোনো এজন মানু হুব পারা নাই মায়ে রাতি পয় নাম ঘরলে গুছি গইছে নকো কিয় দাদা তোর কোদ আছিলি বৰখাৰ কিবা খবৰ পালে নে বৰখা কত গল তোর রাতি উলাই যোৱাৰ পিছতে বৌ গৰবালে গুছি গ হেতিয়ালে বৰ খবৰ এটা নাই জাননে তই পাই জায়গা নাই তাই যত যায় গৈ থাকো আপুনি ভুল বুঝে দাদা ও এইটো হৈছে কালি ৰাতি তাই ফুটালে কৈছে কিন্তু আপুনি ভবা দৰে নহয় মই ভবা দৰে নহয় একেবাৰে নহয় Thank you.
আহা তোর মই জানিছিলে তই আহিবি বুলি মোৰ ভাল পোৱা সেইখিনি বিশ্বাস আছিল তোক ভাল পোৱাটো মোৰ জীৱনৰ আটাইতকৈ ডাঙৰ ভুল আছিল আচলতে তই মোৰ জীৱনৰ আটাইতকৈ ডাঙৰ শত্ৰু সব শেষ কৰি পেলালি না তই তই এইবোৰ কি কৈ আছ বৰ্ষা মই জানো দে তোৰ মানে এতিয়াও মোৰ ওপৰত খং উঠি আছে ন তইতো জান মই তোক কিমান ভাল পাওঁ তোক বিচাৰিয়েতো মই ইয়ালৈ আহিছোঁ তই নকলেও হ'ব দে ময়ো জানো তই যে মোক ভাল পাওঁ মই ভাল নেপাওঁ সঁচাকে পাইছিলোঁ এটা সময়ত যিটো মোৰ জীৱনৰ আটাইতকৈ ডাঙৰ ভুল আছিল আৰু সেইটোৰ শাস্তি আজিও ভুগি আছোঁ মই কিয় তেনেকৈ কৈছো ঐ কিয় তেনেকৈ কৈছো মই দিগন্তক ভাল পাওঁ তেওঁ মোৰ এতিয়া চব আৰু তেওঁৰ যদি কিবা হয় মই জীয়াই নাথাকোঁ আৰু তাৰ দায়ী হবি তই বৰষা তাই কেৱল এতিয়া আপোনাৰ কেৱল আপোনাৰ আৰু কাৰো নহয় নুবুজিব একেবাৰে নিৰ্দোষী হয় প্লাৱন তোৰ যদি সঁচাকৈ অকণমান মানৱতা বাকী আছে ক গোটেইখিনি কথা দিগন্তক খুলি ক আকৌ ঠিক কৈছিলে মই তেওঁক পাগলৰ দৰে ভাল পাইছিল এইখিনি সময় যেন মোৰ জীৱনৰ দিনবোৰৰ বৰ ধুনীয়া সময় আছিলে খুড়ী বা বেলেগ আৰু দেই এই বহুত দিন অহাও নাছিলো সেইকাৰণে এপাক আহিলো আৰু ভালে আছে আছো দে ভালেই তোৰ খবৰ কেনে আছো খুড়ী ভালে আছো বৰষা ভালে আছো এই বৰষাই আকৌ সৰু মাছ খুব ভাল পায় নহয় সেইকাৰণে দুটামান লৈ আহিলো হয় নেকি অঁ হেৰি কথা এটা শুনিলো বৰষাৰ বোলে বিয়া ঠিক হৈছে অঁ আমাৰ প্লাৱন যে সিদিনা নিজেই আহি ঘৰতে খুজিলেহি ভাল ল'ৰা আমিও ভালেই পালো দেচোন ছোৱালীজনী সদায় ঘৰৰ ওচৰতে থাকিব আগতে গম নাপালো নহয় নহ'লে ময়ে খুজিলোহেঁতেন পিছেহে এতিয়া আৰু সেইবোৰ ভাবি থাকি লাভ নাই তই ভাবি থাকোঁতেই গ'ল বেলেগে আহি ঠিকেই কৰি পেলালেহি লাভন আৰু গোপালে কাজিয়া লাগিছে সোনকালে বল বল কি কৰি আছ এইবোৰ ইহে মই লাগি লোৱা নাই দেই মোক ই আৰু দুদিনমান হোৱা হয় মই নহয় সিহে বোলে তোক বিয়া পাতিলে বন্ধ কৰ এইবোৰ বুজিছ মই কিবা ধেমালিহে কৈছো তই ধেমালিও বুজি নাপাওঁ নেকি ধেমালি তোৰ মুখেৰে আজি মই বাহিৰ কৰি দিম বন্ধ কৰ এইবোৰ মই ইমান কাজিয়া পেচাল ভাল নাপাওঁ সি কিয় তেনেকে ক'ব বন্ধ কৰ তই এইবোৰ এনেকে গুণ্ডামি কৰি থাকে নেকি কিয় ক'ব নহয় তহঁতে এইবোৰ কি কৰি আছ আৰু সি ক'লে বুলিয়ে তাৰ লগত মই বিয়া হৈ যাম ইমান হিন্দুৰ মাথা নাই লাগি থাক
লাগি থাক তহতে যাও মই বৰখা বৰখা শুনচোন ঐ শুন বৰখাৰ পৰা অলপ আঁতৰি থাকিবি কৈ দিলি কিন্তু মই বৰখা অকল মোৰ হৈ থাকিব তাইক লৈ যদি কেতিয়াবা ধেমালি কৰ নহয় তোৰ মুখ মই বৰখা বৰখা শুনচোন এবাৰ মোৰ কথাটো শুন ঐ বৰখা ঐ এবাৰ শুন না কালি মই কিবা ভুল কৰিছিলো নেকি সিহে এবাৰ শুনচোন মই কিবা কাইলৈ কৰোঁ বুলি কৰিছোগৈ নেকি কি লাগিছে কাৰণে মই লাগিছিলো এ আছা মই কাণত ধৰি কৈছো লাগে মই উঠা বাহ কৰি দিছো মই আৰু কেতিয়াও কাইজা নকৰোঁ তই এনেকে বেয়া পাই থাকিলে মই শান্তিত থাকিব নোৱাৰো ঐ মোৰ কি হৈ যায় মই দিলে নাজানো এবাৰ ক্ষমা কৰি দে মই জানো মোৰ ভুল হৈছে বেয়া পাই নাথাকিম না মোক মই কচম খাই কৈছো আজি মই কি কিনিলো চাচোন বল এবাৰ তোক উঠাই গোটেই গাঁওখন ঘূৰাই আনিব এইখনতে উঠাই বিয়াৰ পিছত তোক গোটেই গাঁওখন ঘূৰাই লৈ ফুৰিম হা বল মূৰ্খ মই নেদেখিলো বৰষাৰ দৰে ছোৱালীক তই চিনি নাপালি আৰে বৰষাৰ দৰে ছোৱালীক তই সন্দেহ কৰ এয়াই তোৰ ভাল পোৱা হে এয়াই তাৰ ভাল পোৱা হয় পুৰণ কোনে সাৰি পাতে